¿Qué cuna es esa? নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে পুনৰ আনি নতুন ভিডিঅ'ৰ সৈতে মোৰ চেনেল পুহিপাটিকেলৈ স্বাগতম জনাইছোঁ। এয়া যে আপোনালোকক দেখাই আছোঁ এই মোৰ দাড়িখিনি, আচলতে মই কোনো আপোনালোকক ফেশ্বন বা কিবা কাৰণে দেখা নাই। আজি আচলতে মনটো অকণমান বেয়া, কাৰণ এই দাড়িখিনি মই আজি সম্পূৰ্ণৰূপে কাটি পেলাব লাগিব। কিয়নো কাটিব লাগিব ভিডিঅ'টো চাই যাব শেষলৈকে গম পাই যাব। আৰু এতিয়া সেই দাড়িখিনি কাটিবলৈকে বুলি অফিচৰ পৰা ওলাই আহিলোঁ। অফিচৰ পৰা ওলাই এই যাবলৈ ওলাইছোঁ, অফিচ কাম অকণমান আছিলে কৰি ল'লোঁ। কৰি পেলাই এতিয়া তাত ইয়াৰ পৰা যাম। এয়া বাইক ষ্টাৰ্ট দি মই আৰম্ভ কৰিলোঁ চেলুনলৈ। আৰু এতিয়া গৈ গাড়ীবিলাক কাটি লওঁ। আজি পৰা দেখিবলৈ বাৰু কিবা কিবি লাগি যাব। আৰু আহি পালোঁ চেলুন। চেলুনতে বহি লৈ পুনৰ এবাৰ সেই মোৰ দাড়ি থকা মুখখন চাই ল'লোঁ আৰু ইয়াৰ আক্ৰমণ চলি গ'ল মোৰ দাড়িৰ ওপৰত। দাড়িখিনি কাটি ল'লোঁ, কিয়নো আজি দাড়িখিনি কাটি লোৱাৰ এটা বিশেষ কাৰণ আছে। সেই বিশেষ কাৰণটো আপোনালোকক জনামেই। খন্তেক ধৈৰ্য ধৰক, ভিডিঅ'টো শেষলৈকে চাব। সেই বিশেষ কাৰণটো কি কাৰণে মই আজি সম্পূৰ্ণৰূপে মোৰ এই দাড়িখিনি কাটি পেলাবলগীয়া হ'ল। আৰু এয়া দেখিছে দাড়ি কাটি হৈ গ'ল। এইটো হৈছে মোৰ দাড়ি কাটি হোৱা চুলি, দাড়ি চুলি দুয়োটাই কাটিলোঁ। কাটি হোৱাৰ পিছৰ এটা লুক, যিটো আচলতে মোৰ কাৰণে পচন্দৰ নহয়। আৰু এই গেটখন দেখি নিশ্চয় আপোনালোকে বুজি পাইছে এইখন এখন আদৰণি তোৰণ। আদৰণি তোৰণখন হয়তো আপোনালোকৰ অকণমান চিনাকি চিনাকি নিচিনা লাগিব পাৰে। ইয়াৰ আগৰ এটা ভিডিঅ'টো এনেকুৱা এখন গেটেই আমাৰ ভাওনাত দেখাইছিলোঁ। এইখন গেট একেই যদিও দুইখন গেটৰ মাজত কিছু পৃথকতা আছে। এইখন গেটত থকা বস্তুখিনি আৰু আগৰ গেটখনত থকা বস্তুখিনিৰ মাজত যথেষ্ট পৃথকতা আছে। আৰু এইখন গেট হৈছে নিজ হাতেৰে তৈয়াৰ কৰা প্ৰত্যেকটো বস্তু, গামোচাকেইখন শিপিনীয়ে তৈয়াৰ কৰা, কিন্তু বাকী সম্পূৰ্ণ বস্তুখিনি তেওঁ নিজ হাতেৰে তৈয়াৰ কৰা এইখন এখন গেট। আৰু এইখন দেখিছে এইখন ইয়াত থকা শৰাই, তাল, খোল, এই সকলোবোৰ আচলতে গুৰুজনাৰ সৃষ্টি। আৰু অসমীয়া সমাজলৈ আচলতে গুৰু দুজনাৰ যি অৱদান, গুৰু দুজনাৰ যি সৃষ্টি, সেই সৃষ্টিৰ বিষয়ে বা অৱদানৰ বিষয়ে নতুনকৈ কিবা ইয়াত ক'ব লাগিব বুলি মই ভবা নাই। আপোনালোক সকলোৱেই জানে অসমীয়া সমাজলৈ সংস্কৃতিৰ অৱদানস্বৰূপে মহাপুৰুষ দুজনাই যি অৱদান আগবঢ়াই থৈ গৈছে, তাৰ ভিতৰত অন্যতম এক সংস্কৃতি হৈছে ভাওনা সংস্কৃতি। আৰু আমাৰ গুৰু দুজনাৰ যি মহান সৃষ্টি হৈছে সেই ভাওনা সংস্কৃতি, এই ভাওনা সংস্কৃতিক আচলতে বিশ্বৰ বুকুত চিনাকি কৰাই দিবৰ বাবে, বিশ্বৰ বুকুত চিনাকি কৰি অসমক এটা সুকীয়া পৰিচয় দাঙি ধৰিবৰ বাবে অহৰহ প্ৰচেষ্টা চলাই থকা হৈছে। আৰু এই প্ৰচেষ্টা যথেষ্ট সংখ্যক সফল হৈছে বুলি ক'ব পাৰি। ভাওনাৰ দ্বাৰাই আচলতে এখন সমাজলৈ সুস্থ বাতাৱৰণ কঢ়িয়াই অনাৰ লগতে ইজনে সিজনৰ লগত এক সমন্বয়ৰ সৃষ্টিৰো এক উদাহৰণ আছে। আৰু আমিও কামনা কৰিম এই ভাওনা সংস্কৃতিৰ জয়যাত্ৰা অব্যাহত থাকক, ভাওনাই এক বিশ্বৰ বুকুত সুকীয়া স্থান দখল কৰিবলৈ সক্ষম হয়। মাস্কখন লগাই আছোঁ, মাস্কখন নিজৰে আজি কিবা অকৰাকৰ লাগিছে। তো এয়া দেখিছে গেটখন খুব সুন্দৰকৈ গেটখন বনাই থোৱা হৈছে আৰু আজি ইয়াতেই মানে ভাওনা আছে এই নামঘৰতে। বস্তু গাঁৱৰ মানুহেই বনোৱা হয়। এইটো আপোনাৰ এখন শৰাইখনো হৈছে থাৰ্মকলৰ হয়, এইটো থাৰ্মকলৰ বৰতাল শৰাই, এফালে খোল, তাৰপিছতে এইটো গোটেইটো বাঁহৰ, এইফালে ওপৰৰ শৰাইখনো মই আগৰ এটা ভিডিঅ'ত দেখাইছিলোঁ ওপৰখনো থাৰ্মকলৰ। গোটেইবোৰ বস্তু সম্পূৰ্ণ গাঁৱতে একদম হাতেৰে হস্তনিৰ্মিত বুলি ক'ব লাগিব, হাতেৰে নিৰ্মাণ কৰি গোটেইবোৰ আচলতে বনাইছে। খুব সুন্দৰকৈ আচলতে এটা খুব ধুনীয়া সুন্দৰ লুক দিবলৈ আচলতে চেষ্টা কৰা হৈছে। আৰু পৰিৱেশটো খুব বেছি ধুনীয়া, সেউজীয়া হৈ আছে। ইয়াতে গধূলিলৈ আজি নাট প্ৰদৰ্শন কৰা হ'ব।
নলদমন্তি ৰাক্ষান সৰুকৈ কিবা অকণমান ৰোল এটা আছে যাৰ বেছ অলপ দাইছে কাটি দিবলগীয়া হ'ল বহুত বছৰ মূৰত কাটি দিলোঁ অকণমান নিজকে কিবা অকৰা অকৰা লাগিছে হ'লেও উপায় নাই এইকেইটালো কাটি দিব লাগিব চাগে কৈছোঁৱেই ইতিমধ্যে তো গধূলিলৈকে দেখাম সম্পূৰ্ণ এপাক আহিবগৈও লাগিব নামঘৰলৈ অহাই নাই ডাইৰেক্ট অফিচৰ পৰা আহিছোঁ এতিয়া সকলোবোৰ দেখাই যাম ভিডিঅ'টো চাই যাব মানে অফিচলৈ যোৱাটো আচলতে প্ৰশ্ন হ'ব পাৰে বুলিব আজি ভাওনা আছে ভাওনা দিনাখনো ছুটি নাই কিন্তু আজি 25 তাৰিখ তাতে মাৰ্চ এণ্ডিং মাৰ্চ এণ্ডিং চলি আছে তাতে আজি 25 তাৰিখ 25 তাৰিখে মানে আমাৰ গোটেই চেলাৰী উইল চেলবোৰ পঠাবলগীয়া হয় গতিকে 25 তাৰিখৰ দিনা ছুটি ল'লে অকণমান মিলাবলৈ দিগদাৰ হয় গতিকে এবেলা ডিউটি কৰিলোঁ ছুটিয়ে আছিলে কিন্তু হ'লেও এবেলাৰ কাৰণে গ'লোঁ গৈ মেলি আহিলোঁ আৰু এতিয়া আকৌ ঘৰৰ পৰা আহি আহিম আৰু দেৰিকৈ হ'লেও আহি আমি নামঘৰত উপস্থিত হ'লোহি নামঘৰত এটি সেৱা আগবঢ়ালোঁ আৰু এয়া আছিলে দিনত যিহেতু সবাহ থাকে গতিকে সবাহৰ এতিয়া ভাগিলেই হ'লেও দেৰিকৈ হ'লেও আপোনালোকক নামঘৰৰ দিনৰ কিছু পৰিৱেশ দেখাবলৈ চেষ্টা কৰোঁ আৰু এইটো হৈছে মোৰ লগৰ যদু মোৰ আগৰ কিছুমান ভিডিঅ'ত দেখা পায় আজি সবৰে অৱস্থা একেটাই হৈছে কাৰণ সকলোৱে দাড়ি কাটিবলগীয়া হৈছে দাড়ি কাটিবলৈ লোৱাৰ বাবে সবেই মুখটো উলিয়াবলৈ লাজ পাইছে অকণমান নিজৰে কিবাকিবি লাগিছে আৰু এতিয়া নামঘৰৰ গাঁৱৰ সকলো যুৱক মিলি পেলাই আমি আহিছোঁ সেই গেটখনৰ ওচৰলৈ সেই গেটখনৰ ওচৰতে চিনস্বৰূপে আচলতে সকলোৱে মিলি একপি ফটো তোলা হ'ব গতিকে সকলোবোৰ আহি আছোঁ সেই গেটখনৰ ওচৰলৈ আৰু সুন্দৰকৈ এই বন্তি গছি জ্বলি আছে এই বন্তি গছিয়ে আচলতে বেলেগ এটা পৰিৱেশ সৃষ্টি কৰিছে আৰু ইয়াত দেখিছে ক্ৰমান্বয়ে সন্ধ্যাৰ লগে লগে ইয়াত যি লাইট দিয়া হৈছিলে লাইটে আচলতে গেটখনৰ আৰু সুন্দৰতা কৰিব সুন্দৰ কৰি দিছে যিটোৱে আচলতে সোণত সুৱগা চৰাইছে বুলি ক'ব পাৰি গধূলি হৈ আহিছে খন্তেক পিছতে ঘৰৰ পৰা গৈ পেলাই আকৌ আমি আহিবগৈ লাগিব গতিকে বেছি সময় নকৰি ইয়াতেই সেই ফটো ছেশ্যনটো অন্ত কৰি আমি এতিয়া ঘৰলৈ গৈ ঘৰত কিবা এটা খাই যিহেতু গোটেই ৰাতিটো লঘোণে থাকিব লাগিব পাতলীয়াকৈ কিবা এটা খাই পেলাই পুনৰ নামঘৰৰ ওচৰলৈ আহিমগৈ আহি আপোনালোকক সম্পূৰ্ণ ৰাতি এই গেটৰ পৰিৱেশটো দেখাম তো ভিডিঅ'টো শেষলৈকে চাব অকণমান আমাৰ যি অভিনয় ভিডিঅ'তে এড কৰি দিম টুডে আৰু এই ভাওনাৰ আগমুহূৰ্তত নামঘৰত চাকি বন্তি জ্বলি আছে এজন দুজনকৈ সকলোবোৰ ভাৱৰীয়া আহি উপস্থিত হৈছে খন্তেক সময়ৰ পিছতেই ভাওনা আৰম্ভ হ'ব আৰু এয়া আপোনালোকক দেখালোঁ নামঘৰৰ ভাওনা আৰম্ভ হোৱাৰ আগমুহূৰ্ত আৰু আহি আহি সকলোবোৰ ভাৱৰীয়া আহি গোট খাইছে সেই যি ৰূপসজ্জা আচলতে হোৱা হয় ভাওনা এখন আৰম্ভ হোৱাৰ আগত বহুখিনি আচলতে কাম থাকে তাৰ ভিতৰত ভাওনাখনৰ ৰূপসজ্জাও অন্যতম আৰু প্ৰত্যেকটো কামেই কিছু নীতি নিয়ম শৃংখলাবদ্ধভাৱে হয় আৰু এয়া পেইণ্ট কৰাৰ আগমুহূৰ্তত প্ৰথম আচলতে পেইণ্ট যি কৃষ্ণৰ অভিনয় কৰে তেখেতকে পেইণ্ট কৰা হয় ই আজি কৃষ্ণ লৈছে গতিকে ইয়াৰ পৰাই আৰম্ভ কৰিছে আজি পেইণ্ট কৰা ইয়াক ফুট দিয়ে আচলতে লাহে লাহে সকলোবোৰ ভাৱৰীয়াই আচলতে পেইণ্ট আৰম্ভ হ'ব ইয়াক আৰু আপোনালোকে দেখিবলৈ পাইছে প্ৰতিজন ভাৱৰীয়া এতিয়া ব্যস্ত হৈ আছে নিজৰ পেইণ্ট কৰা নিজৰ ড্ৰেছ পিন্ধাত আৰু এনেদৰেই প্ৰত্যেকজন ভাৱৰীয়াই আচলতে ৰেডি হ'ল এই ভাওনা ভাগিত অভিনয় কৰিবৰ বাবে সময়ো হৈ আহিছে আৰু বেছি সময় নাই খুব সোনকালেই ভাওনা আৰম্ভ হ'ব গতিকে সকলোবোৰ বৰ্তমান ব্যস্ত হৈ পৰিছে আৰু এনেদৰেই আৰম্ভ হ'ব হ'ল ভাওনা এয়া হৈছে জান্দা আমাৰ ৰেডি হৈছে আৰু বলক এতিয়া আমি ভাওনা উপভোগ কৰোঁ Oh,
Oh.
মাহত মৰিলো এই পৰখি মাছ এই কোনৰ আহা এই তলো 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 ঘূৰি ফুৰে ফুৰে মোৰ জীৱ যাম না হেৰো ও বিধা প্ৰদান কইনা ও দময়নে কানু ৰজা নলে তে হাবিৰ মাজতে যাও কোরবা কি জানি নলক দেখা পাওয়া।